নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেকুৱা ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব পাব এইটো চেনেলত। তো বন্ধুসকল আহক এতিয়া ভিডিঅ'টোলৈ আহোঁ। তো বন্ধুসকল, আজি মোৰ পোৱালি আহিব। তো মই ৰাতি বৰ্তমান ষ্টাৰ্টিং কৰিছোঁ ভিডিঅ'টো। তো এতিয়া প্ৰায় 9টা বাজিলে ৰাতি। তো মই চবখিনি ৰেডি কৰি ল'লোঁ। দেখিলে পানী দানা দি পেলাই মই ৰেডি কৰি লৈছোঁ। পানীত মই বেলেগ মেডিচিন একো ব্যৱহাৰ কৰা নাই, অকল গৰু মিঠৈ দিছোঁ আৰু অকণমান নিমখ মিহলি কৰি 5টা বুডিং বনাইছোঁ। আৰু দেখিছে বুডিংটো কেনেকৈ বনাইছোঁ, ৰাউণ্ড বুডিং। আৰু আপোনাৰ তাত ছাইডৰ পৰ্দাটো দি দিছোঁ, ডাবল পৰ্দা, যাতে এইকেইদিন বতৰ সেমেকা হৈ আছে, ৰাতি দিনে বৰষুণো মাৰি আছে, কোনো গেৰাণ্টি নাই কেতিয়া মাৰে। সেইকাৰণে 2 দিন এনেকৈ ৰাখিম, তাৰপিছত চিটুৱেশ্যন চাই পেলাই ছাজেষ্ট কৰিম। এতিয়া পানী দানাত দি পেলাই ৰেডি কৰি লৈছোঁ। পোৱালি হেডচাৰীৰ পৰা ওলাইছে, কনফাৰ্ম কৰিছে মোক। মই এতিয়া পোৱালি অহালৈকে ৱেইট কৰি আছোঁ। পোৱালি প্ৰায় 2-3টামান বজাত আহি পাব। তো দানাটো দি পেলাই মই ৰেডি কৰি ল'লোঁ, নহ'লে পিছত দিগদাৰী হয়। পোৱালিটো গন্তি কৰি ল'লোঁ মই আনি পেলাই, গন্তি কৰি লৈ পেলাই বডিঙত দি দিলোঁ। দেখিছে কেনেদৰে আছে পোৱালিখিনি। ৰাতি 3টা বজাত পোৱালি দেখিছে এনেকৈ আছে, কি ইমান গৰম আছে, মোটামুটি চলিব পৰাকৈ, ঠাণ্ডা ইমান পোৱা নাই। তো তথাপিও মই ৰঙা লাইটটো ব্যৱহাৰ কৰিছোঁ, 2টা 100 পাৱাৰৰ বাল্ব, যাতে অকণমান হ'লেও গৰম অনুভৱ কৰে, যাতে দৌৰি ফুৰে। ৰঙা লাইট দিলে কি বেছিকৈ ৰানিং কৰে বা ধুনীয়াকৈ দানা খায়, পানী খায়, দেখিলে অলপ গৰম অনুভৱ কৰে ৰাতিৰ সময়। সেইকাৰণে দিছোঁ। পোৱালি আছে আপোনাৰ 1800 পোৱালি আছে। বেছি পোৱালি লোৱা নাই এইবাৰ, পোৱালি কম কৰি লৈছোঁ। কাৰণ এতিয়া বৰ্তমান মই যোৱা বেটছটো বন্ধই কৰিলোঁ। বহুত এটা বেটছ কমপ্লিট মোৰ গেপ পৰি গ'ল, নকৰিলোঁ কাৰণ এই ৰিজাল্ট বেয়া হৈছিল তাৰে আগৰবাৰ, আৰু আপোনাৰ ৰিজাল্টটো বেয়া হৈছে। আৰু কিডনী প্ৰব্লেম হোৱাৰ চান্স আছিলে, কিডনী প্ৰব্লেম হৈয়ে আছে, এতিয়াও হৈ আছে। তথাপিও বহুত দেৰি হৈ যাব, কাৰণে বেছি দিন বহিলে অসুবিধা হৈ যাব, ফাইনেন্সিয়েল প্ৰব্লেম হৈ যাব। সেইকাৰণে সোনকালে ল'লোঁ আৰু পোৱালিটো। আৰু দুৰ্গা পূজাৰ আগতে এইটো বেটছটো ওলাব পাৰিম বুলি ভাবিছোঁ। তো ভাল হোৱা আশাতে কৰিছোঁ। আগৰ বেটছত বহুতখিনি লোকচান খালোঁ, আৰু আপোনাৰ মাজতো সেইকাৰণে নকৰিলোঁ, কাৰণ IBHৰ কিডনীৰ যিটো প্ৰব্লেমৰ কাৰণে বৰ্তমান ৰিজাল্ট ভাল হোৱাৰ চান্সেই নাই। তো এইটো বেটছত অকণমান এটা চান্স আছে। তথাপিও এইবাৰ অলপ কিডনী অসুবিধাটো অলপ বেছি দীঘলীয়া হৈছে। ফাৰ্মাৰবিলাকৰ পৰা গম পাই আছোঁ, প্ৰায় সকলোৰে কিডনী প্ৰব্লেম আছে। তো তথাপিও সাহস কৰি আৰম্ভ কৰিছোঁ, চাওঁ কি হয়। তো দেখিছে আপোনাৰ পোৱালিখিনি কেনেদৰে আছে। বাকী সবিশেষ মই আপোনাৰ ভিডিঅ' ৰেগুলাৰ এতিয়া বনাই থাকিম, পোৱালি আনিছোঁ যেতিয়া, আৰু চাই থাকিব ভিডিঅ'বোৰ মই চেষ্টা কৰিম আপোনালোকক কমপ্লিট জনাবৰ কাৰণে, কেনেদৰে কি কৰোঁ। মই মোৰ এক্সপিৰিয়েঞ্চখিনি নিশ্চয় শ্বেয়াৰ কৰিম। আৰু আপোনালোকে কিবা যদি আদেশ বা কিবা আইডিয়া শ্বেয়াৰ কৰিব বিচাৰে মোৰ লগত, শ্বেয়াৰ কৰিব পাৰিব কমেণ্ট ছেকশ্যনত। বন্ধুসকল, এনেদৰে ভিডিঅ'বোৰ বনাই থাকিম, চাই কেনেদৰে জনাব, বা ভাল পালে কমেণ্টত ক'ব, বা বেয়া পালেও ক'ব। নিশ্চয় মই ইয়াতকৈ ভাল কিবা চেষ্টা কৰিম, কিবা নলেজ শ্বেয়াৰ কৰিব পৰা নাই যদি সুধিব, মই পৰাপক্ষত সহায় কৰিম। বৰ্তমান কিডনী প্ৰব্লেম সকলো জেগাতে আছে, কম বেছি পৰিমাণে। তো আমাৰ ইয়াত অলপ বেছি চলি আছে। তো সেইটো কাৰণে কি কৰিম, কেনেদৰে কৰিম, কি মৰ্টেলিটি হয় দেখাই দিম আপোনালোকক। তো ভিডিঅ'বোৰ চাই থাকিব বন্ধুসকল। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ দিছোঁ। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে।